নমস্কার বন্ধু বান্ধবী অকল, আপনালোক সকলোকে পুনৰবাৰ আমাৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি আমি আলোচনা কৰিম পদ্মনাথ গোহাঁইবৰুৱাৰ আত্মজীৱনী আৰু ৰচনাৰাজিৰ ওপৰত। সেইটো ভিডিঅ' আগন্তুক টেট এক্সামৰ বাবে অতি গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো স্কিপ নকৰা শেষলৈকে চাব। যদি আমাৰ চেনেলটোলৈ প্ৰথমবাৰ আহিছে, প্লিজ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, লগতে কাষত থকা বেল আইকনো প্ৰেছ কৰিবলৈ নাপাহৰিব। কবি, ঔপন্যাসিক, নাট্যকাৰ, জীৱনীকাৰ, হাস্যৰসিক, প্ৰবন্ধকাৰ, সাংবাদিক আৰু অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সভাপতি পদ্মনাথ গোহাঁইবৰুৱাৰ জন্ম হৈছিল 1871 চনৰ 24 নৱেম্বৰ তাৰিখে উত্তৰ লখিমপুৰ জিলাৰ নকাৰী মৌজাৰ নকাৰী গাঁৱত। তেওঁৰ পিতৃৰ নাম আছিল ঘৃণাৰাম গোহাঁইবৰুৱা, তেওঁ মৌজাদাৰ আছিল। মাতৃ লক্ষ্মীদেৱী। তেওঁৰ ককাকৰ নাম আছিল কিনাৰাম গোহাঁই ডেকা বৰুৱা, পত্নী লীলাৱতী। তেওঁৰ শিক্ষা জীৱন 1879 চনত তেখেতে উত্তৰ লখিমপুৰ প্ৰাথমিক বিদ্যালয়ত প্ৰাথমিক শিক্ষা আৰম্ভ কৰে আৰু 1884 চনত শিৱসাগৰ চৰকাৰী উচ্চ ইংৰাজী বিদ্যালয়ত হাইস্কুলীয়া শিক্ষা গ্ৰহণ কৰে। 1890 চনত প্ৰৱেশ শিক্ষা পৰীক্ষাত তেওঁ উত্তীৰ্ণ হয়। 1890 চনত ৰিপন কলেজত কলেজীয়া শিক্ষা গ্ৰহণ কৰে। পদ্মনাথ গোহাঁইবৰুৱাই শিক্ষকতা কৰা প্ৰথম স্কুলখনৰ নাম হ'ল কহিমা হাইস্কুল। পদ্মনাথ গোহাঁইবৰুৱাৰ প্ৰকাশিত গ্ৰন্থসমূহৰ ভিতৰত হৈছে কবিতা পুথি। তেওঁ ৰচিত 3খন কবিতা পুথি হ'ল লীলা, তেওঁৰ প্ৰথমা পত্নী লীলাৱতীৰ মৃত্যুৰ সময়ত ৰচনা কৰা কবিতা পুথি। জোৰণি 1901 চনত ৰচনা কৰা হৈছিল, ইয়াক খণ্ড কবিতা পুথি বুলি কোৱা হয়। ফুলৰ চানিকি 1941 চনত। পদ্মাপাণী, ছাত্ৰাৱস্থাতে তেওঁৰ বন্ধু পানীন্দ্ৰনাথ গগৈৰ সৈতে লগ লাগি ৰচনা কৰা কবিতা পুথি। তেওঁ ৰচিত নাটকসমূহৰ ভিতৰত হৈছে বুৰঞ্জীমূলক বা ঐতিহাসিক নাটক। বুৰঞ্জীমূলক বা ঐতিহাসিক নাটকসমূহৰ ভিতৰত হ'ল জয়মতী 1900 চনত, গধাদৰ 1907 চনত, সাধনী 1911 চনত, ইয়াক ট্ৰেজেডি নাট বুলি কোৱা হয়, লাচিত বৰফুকন 1915 চনত প্ৰকাশিত হৈছিল। পদ্মনাথ গোহাঁইবৰুৱাই ৰচিত ধেমেলীয়া নাটক 3খন হ'ল গাঁওবুঢ়া 1898 চনত, তেতুন তামুলী 1909 চনত, ভূত নে ব্ৰহ্ম 1915 চনত। তেওঁ ৰচিত একমাত্ৰ পৌৰাণিক নাটক হ'ল বান ৰজা 1932 চনত। পদ্মনাথ গোহাঁইবৰুৱাই ৰচিত উপন্যাস দুখনৰ ভিতৰত হ'ল ভানুমতী 1891 চনত, প্ৰথম অসমীয়া উপন্যাস, লাখৰী 1892 চনত। তেওঁৰ একমাত্ৰ আত্মজীৱনীখনৰ নাম হ'ল মোৰ সোঁৱৰণ 1972 চনত। তেওঁ ৰচিত ধৰ্মমূলক বা প্ৰসিদ্ধ গ্ৰন্থ হ'ল শ্ৰীকৃষ্ণ 1930 চনত। শ্ৰীমদ ভাগৱত গীতাৰ আলমত ৰচনা কৰা গ্ৰন্থ হ'ল গীতাসাৰ 1935 চনত। পদ্মনাথ গোহাঁইবৰুৱাই ৰচিত আন আন গ্ৰন্থসমূহৰ ভিতৰত হ'ল নীতিশিক্ষা, আদিশিক্ষা, মহাৰাণী, অসম বুৰঞ্জী, হিন্দু বুৰঞ্জী, সাহিত্য সংগ্ৰহ 1890 চনত, জীৱনী সংগ্ৰহ 1915 চনত, বুৰঞ্জীবোধ, ভূগোল দৰ্পণ, দেহী কচৰত, শিক্ষাবোধ আদি। পদ্মনাথ গোহাঁইবৰুৱাই সভাপতিত্ব কৰা এছ'চিয়েশ্যনৰ ভিতৰত হ'ল অসম এছ'চিয়েশ্যন 1919 চনত বৰপেটাত, অসম ছাত্ৰ সন্মিলন 1918 চনত ডিব্ৰুগড়ত, অদ অসম আহোম এছ'চিয়েশ্যন 1941 চনত শিৱসাগৰত। তেওঁ 1917 চনৰ 26 ডিচেম্বৰ তাৰিখে শিৱসাগৰত অনুষ্ঠিত অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশনৰ প্ৰথমগৰাকী সভাপতি আছিল। পদ্মনাথ গোহাঁইবৰুৱাদেৱে সম্পাদনা কৰা আলোচনী 3খন হ'ল বিজুলী 1890 চনত, অসম বন্তি 1901 চনত, উষা 1907 চনত। পদ্মনাথ গোহাঁইবৰুৱা 1906 চনত প্ৰথম সাহিত্যিক পেঞ্চন লাভ কৰা ব্যক্তি। তেওঁ পেঞ্চন লাভ কৰিছিল মাত্ৰ 25 টকা। তেওঁক অসমীয়া উপন্যাসৰ জনক বুলি জনা যায়। 1933 চনত তেওঁ ব্ৰিটিছ চৰকাৰৰ পৰা ৰায় বাহাদুৰ উপাধি লাভ কৰিছিল। তেওঁ অসমীয়া ভাষা উন্নতি আধিনী সভাৰ আৰু
কহিমা সাহিত্য সভাৰ প্ৰতিষ্ঠাপক সম্পাদক আছিল। তেওঁ ৰচনা কৰা অন্তিমখন নাট বান ৰজা। পদ্মনাথ গোহাঁইবৰুৱাৰ ভানুমতী উপন্যাসখন প্ৰকাশ পোৱাৰ কাকতখনৰ নাম বিজুলী। 1890 চনত প্ৰথম সম্পাদক আছিল কৃষ্ণ প্ৰসাদ দুৱৰা। সাহিত্য আধনাৰ কীৰ্তিস্তম্ভস্বৰূপ গ্ৰন্থখনৰ নাম শ্ৰীকৃষ্ণ। বিজুলীৰ পাছত পদ্মনাথ গোহাঁইবৰুৱাই সম্পাদনা কৰা অন্য আলোচনীখনৰ নাম হৈছে উষা। 1907 চনত তেজপুৰৰ পৰা অসমীয়া সাহিত্যৰ পিতামহ বুলি তেওঁক জনা যায়। তেওঁৰ মৃত্যু হৈছিল 1946 চনৰ 21 এপ্ৰিল তাৰিখে তেজপুৰত অসমীয়া সাতবহাগ। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। পুনৰ আন এটা ভিডিঅ'ত লগ পাম। ধন্যবাদ।